পুৱা হঠাতে ওলাল খবৰটো। পূৰ্বে ঘোষণা নকৰাকৈ ঘোষণা হ'ল মেট্ৰিক পৰীক্ষাৰ ফলাফল। নহয়, মই আগতীয়াকৈ ইংগিত দিছিলোঁ যে আমাৰ মেট্ৰিকৰ ফলাফল আগুৱাব, মেট্ৰিকৰ ফলাফল দিছিলোঁ আৰু এইবাৰ আমি আগুৱাবলৈ অলপ চেষ্টা কৰিছিলোঁ আৰু আগুৱাই আজি আমি 22 তাৰিখে মেট্ৰিকৰ ফলাফল ঘোষণা কৰিছোঁ। মেট্ৰিক পৰীক্ষাৰ ফলাফল ঘোষণা হ'ব বুলি ওলোৱাৰ পিছতেই ৰাজ্যৰ বিভিন্ন প্ৰান্তত উত্থপ্থপ পৰিৱেশ। আৰু ফলাফল ঘোষণা হোৱাৰ পিছত ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ আনন্দমুখৰ পৰিৱেশ। মেট্ৰিকত স্থানপ্ৰাপ্তসকলৰ উপৰিও অন্যান্য মেধাৱী ছাত্ৰ ছাত্ৰীসকলো আহ্লাদিত হ'ল অপ্ৰত্যাশিতভাৱে হঠাতেই আজি ফলাফল লাভ কৰি। মেট্ৰিকৰ যে ভাবি আছিলোঁ 30 তাৰিখ মানে দিব চাগে, কিন্তু আজিয়ে দি দিলে হঠাৎ। তাকো মই ক্লাছ কৰি থকাৰ মাজতে আহা, মই কি ক'ম, মানে মই বুজাব নোৱাৰোঁ এতিয়া। বিগত বৰ্ষৰ 56.49%ৰ বিপৰীতে এই বছৰ মেট্ৰিকত উত্তীৰ্ণৰ হাৰ 72.69%। এই বছৰ ছাত্ৰৰ উত্তীৰ্ণৰ হাৰ 74.71% আৰু ছাত্ৰীৰ উত্তীৰ্ণৰ হাৰ 70.96%। ৰাজ্যৰ ভিতৰতে সৰ্বাধিক উত্তীৰ্ণৰ হাৰ চিৰাং জিলাত। চিৰাং জিলাত 88.68% উত্তীৰ্ণৰ হাৰ। আনহাতে 88.40% উত্তীৰ্ণৰ হাৰেৰে দ্বিতীয় স্থানত শিৱসাগৰ জিলা। 88.02% উত্তীৰ্ণৰ হাৰেৰে তৃতীয় স্থানত নলবাৰী জিলা। এই বছৰ গোৱালপাৰা জিলাত উত্তীৰ্ণৰ হাৰ সৰ্বনিম্ন। পূৰ্বৰ দৰেই গ্ৰামাঞ্চলত জিলিকিল মেধাৱী শিক্ষাৰ্থীৰ। চৰকাৰী খণ্ডৰ তুলনাত ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ জয়যাত্ৰা অব্যাহত। ব্যক্তিগত খণ্ডৰ অসমীয়া মাধ্যমৰ ইংৰাজী মাধ্যমৰ বিদ্যালয়ে আধিপত্য কৰিলে এইবাৰ স্থান লাভৰ তালিকাত। কিন্তু পূৰ্বতকৈ এইবাৰ চৰকাৰী খণ্ডৰ বিদ্যালয়ৰ ফলাফল ভাল বুলি আনুষ্ঠানিক ঘোষণা কৰিলে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে। চৰকাৰী বিদ্যালয়ৰ ফলাফল, তেওঁলোকৰ ফলাফলবিলাক উন্নত হৈছে। আমি যদি, মই এই মুহূৰ্তত ধেমাজিত আছোঁ, ধেমাজি হায়াৰ ছেকেণ্ডেৰীৰ ফলাফল যদি চাই, সেই ফলাফল আগতকৈ ফলাফল উন্নত হৈছে। গতিকে কেৱল কোনে কোনে ক'ত ষ্টেণ্ড কৰিলে সেইটো মাপকাঠিৰে যদি আমি নাচাওঁ, আমি যদি সামগ্ৰিকভাৱে তেওঁলোকে ৰিজাল্ট কেনেকুৱা হৈছে, পাছ পাৰ্চেণ্টেজটো কেনেকুৱা, প্ৰথম বিভাগ দ্বিতীয় বিভাগত কেনেকুৱা, এইটো যদি চোৱা যায়, তেনেহ'লে অসমৰ চৰকাৰী বা প্ৰাদেশিককৃত বিদ্যালয়সমূহৰ ফলাফল আগৰ তুলনাত বহুত উন্নত। হঠাতে আজি ঘোষণা হোৱা মেট্ৰিক পৰীক্ষাৰ ফলাফলৰ পিছতে ৰাজ্যৰ বিভিন্ন বিদ্যালয়ত উৎসাহৰ ঢল। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।